নমস্কার, নিউজ এইটিন অসম নর্থ ইষ্টৰ এই বিশেষ সম্প্রচাৰলৈ আপোনাক জনাইছো স্বাগতম। আৰু এই মুহূৰ্তত জনাব বিচাৰে এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী মহানগৰীত পুনৰ উচ্ছেদ। উচ্ছেদ চলিছে গুৱাহাটী মহানগৰীৰ বৰবাৰীত। বৰবাৰী শংকৰনগৰ পথত এই পাহাৰত চলিছে উচ্ছেদ। প্ৰশাসনৰ লক্ষ্য অনুসৰি নগৰীয়া বনাঞ্চল গঢ়িব এই স্থানত। চাৰি বৰ্গ কিলোমিটাৰ স্থানত প্ৰায় 1400 গছপুলি ৰোপণ কৰিব এই স্থানত। আৰু সেই উদ্দেশ্যে এই পাহাৰত থকা প্ৰায় 15টা ঘৰৰ ভিতৰত 6টাকৈ ঘৰৰ আজি উচ্ছেদ চলিলে। প্ৰথম পৰ্যায়ৰ উচ্ছেদ চলালে আজি 6টাকৈ ঘৰত। টছ নছ কৰি দিয়া হ'ল মোৰ পিছপিনে থকা এইসমূহ বাসগৃহ। আৰু এই বাসগৃহসমূহ খন্তেকৰ ভিতৰতে প্ৰশাসনে সম্পূৰ্ণৰূপে নিষেধ কৰি দিয়া হ'ল। আৰু তাৰ পিছতে এতিয়া সাধাৰণ জনতা তথা এইসকল ৰাইজৰ মাজত ক্ষোভ। প্ৰতিবাদ কৰিছে এইসকল লোকে। কিয়নো ক'ত যাব, কি কৰিব এইসকল লোকে? নিশাটোৰ ভিতৰতে টছ নছ হ'ল এওঁলোকৰ সপোন। যদিও প্ৰশাসনে নিৰ্দেশ জাৰি কৰিছিলে, কিন্তু নিৰ্দেশনাৰ পিছতো কিন্তু এইসকল লোকে বেলেগ স্থানলৈকে যোৱা নাছিলে। হয়তো ভাবিছিলে যে প্ৰশাসনৰ সেই নিৰ্দেশ কিছু শিথিল হ'ব আৰু সেইধৰণে সেইসকল লোকক পূৰ্বৰ ধৰণে থাকিবলৈ দিব। কিয়নো এইসকল লোকে প্ৰায় 2009 কোনোবাই যদি 2000 চনৰ পৰাই এই স্থানত বসবাস কৰিছিলে। সেইটো মোৰ 2009তে লোৱা মাটি। তাৰপিছত আমি এঘৰৰ পৰা আছোঁ, কিন্তু বসুন্ধৰা কৰিব দিলে বসুন্ধৰা কৰিলোঁ। তাৰপিছত এই আমাৰ হেৰিৰ দিনতে, কংগ্ৰেছৰ দিনতে এটা পানীৰ হেৰি আঁচনি আহিছে, অকণ বৰাই নিজে উদ্বোধন কৰি থৈ গৈছে। আকৌ চব এয়া ইলেক্ট্ৰিচিলেক্ট্ৰি চব দিছে সুবিধা। তেনে পিছত আমি কেনেকৈ অভদ্ৰ হিচাপে থাকিলোঁ কওকচোন বাৰু। তেওঁ কথামতে কোনো মানুহ উচ্ছেদ নকৰোঁ বুলি কৈছে। বোলে আমি জাষ্ট গছপুলি ৰুম, এখন আৰ্বান ফৰেষ্ট বনাম, গছপুলি ৰুম। এইখিনি আমাৰ 3 বিঘা মাটি হ'লে হৈ যাব। 3 বিঘা মাটি তাৰপিছত আমাৰ ইয়াৰ পৰা বহুতখিনি মাটি আছে। কৈছে একো অনিষ্ট নকৰোঁ, আগতে সীমাটো দিলোঁ, যদি তেওঁলোক বাচে তেতিয়াহ'লে আমি বচাই দিম। আৰু যদি বোলে নাই প্ৰজেক্টটোৰ কাৰণে মাটিখিনি লাগে, তেওঁলোক আমি খালী প্লটত ক'ৰবাত বহাই দিম, ঘৰটো নি পেলাই তাতে বহাই দিম। ইয়াৰ পিছত আমি বস্তুখিনি এভেকশ্যন কৰিম। আজি এনে আমি ভাবিছোঁ পূজা আছে, এইকেইদিন ইমান দিন কৰা নাই নকৰে। তাৰপিছত আজি ৰাতিপুৱা 6টা চাৰে 6টাতে মানুহ আহিছে, 7:30 বজাত আমাক ভাঙিয়ে থৈ গৈছে, একো কৰিবই নিদিলে। মাথোন, সৰ্বসাধাৰণ হিচাপে এইসকল লোকে জীৱন নিৰ্বাহ কৰা এইসকল লোকৰ মূৰত এতিয়া মাধমাৰ পৰিছে। কাৰণ এওঁলোকে এতিয়া বিকল্পৰূপে ভাড়াঘৰ বিচাৰি যাবলৈও তেওঁলোকৰ হাতত নাই কোনো উপায়। কাৰণ যিকেইটা ধন তেখেতসকলে সাধাৰণভাৱে পৰিয়াল চলায়, আচলতে দৈনিক ব্যয় বা মাহিলী ব্যয় হিচাপতেই সকলো শেষ হয়। কোনোমতে পাহাৰ এই এলেকাত তেখেতসকলে বসবাস কৰিছিলে আৰু যাৰ কাৰণে এতিয়া খুব প্ৰতিবাদৰ সৃষ্টি হৈছে। সেই চৰকাৰ ক'ত যাব সেইটো চাওক, আমি ক'ত যাওঁ সেইটো বাদ দিয়ক, চৰকাৰ ক'ত যাব সেইটো চাওক। এতিয়া প্ৰশ্ন হৈছে, শিলহাকত কিছুদিন পূৰ্বে প্ৰশাসনে উচ্ছেদ চলাইছিলে। প্ৰশাসনে উচ্ছেদ চলাই কিছু পৰিমাণে সকাহ দিয়াৰ উদ্দেশ্যে ইতিমধ্যেই চৰকাৰী ধন মোকলাই দিয়া হৈছে। প্ৰশ্ন হৈছে, এতিয়া এই স্থানত চলোৱা এই অভিযানৰ পিছত, উচ্ছেদৰ পিছত সেইসকল নিথৰুৱা পৰিয়ালক প্ৰশাসনে কিবা সহায় কৰিবনে নাই, সেয়াও হৈ পৰিব সময়ত লক্ষণীয়। ধন্যবাদ।